ৰেংক 18 আজি তাতে এটা বহি আছে মানুহ সেইফালে কেমেৰা সেইফালে দেখা ইফালে আহিফালে আহিফালে বতৰ পৰিৱৰ্তন হ'ব কিন্তু মোৰ যাদু পৰিৱৰ্তন নহয় ভাইটি কি কৰি আছা এই কি কয় আগত কেনকে ব্রেকআপ হইছে মানে ব্রেকআপ মানে বেলেকৰ লগত ঘুরা ভাড়া দেখা পাইছিল এইলা কোশ্চেন কোৱাতে উত্তৰ দিব না পাৰে ব্রেকআপ কৈ দিছো হয় নেকি বৰ্তমান এক্স আছে তাত এক্স আছে কোন উঠে কোন উঠে বহুত কোন উঠে দেখা পাও না পালো আৰু লৰাটো দেখা পাং মাঝে মাঝে হয় নেকি ছোৱালীটো লগত থাকে অঁ ছোৱালীটো লগতে থাকে সেটা একো নাই একো নাই বৰ্তমান কি ছিংগেল বৰ্তমান ছিংগেল হয় নেকি ইনষ্টাগ্ৰাম আছে ইনষ্টাগ্ৰামত এই নবিতা নবি বুলি আছে হয় নেকি দি দিম মই ঝাৰুটো চাই লওঁ কি কয় কিমান মানে ৰাগ আছে না নাই ৰাগ বহুত আছে মানে হয় নেকি ৰাগ বহুত আছে এটা ব্যৱস্থা কৰি আছো মই তাৰ কাৰণে ৰাগো আজি যাব তো তাক বদলা ল'বা মাৰবা চাৰবা মন আছিল না নাই এ মাৰবা বহুত মন আছে কিন্তু ল'ৰাটো মাৰি কি হ'ব উল্টা পুল্টা কেছ হৈ যাব উল্টা কেছ হৈ যাব তেনে সেই যে ৰাগটো আছে মই থামাই দিব পাৰোঁ কিন্তু আজি অলপ মনৰ পৰা গুচাই দিব পাৰিম কেনকে বা আছে সেইটোৱে জানো না কেনকে বা মানে কি তোক তাকতো মাৰিব পৰা নাই ছোৱালীটোৰ ওপৰতো খং উঠি আছে খং উঠি আছে তই কিবা এটা এনাৰ্জি ভিতৰত সোমাই আছে এনাৰ্জি মানে বহুত মানে জোৰদাৰ সেইটো এক জেগাত দেখাব লাগিব তাতে জাদুটো আছে ক'ত বা জাদুটো দি আছোঁ এক ছেকেণ্ড মোৰ বস্তু লৈ আছোঁ জাদুটো লৈ তোক কিবা কিবি বস্তু লাগে জানাই তই এইখন কাগজ এখন দেখা পাইছা ব্লেংক কাগজ কিন্তু ব্লেংক কাগজ হয় না পৰি আছিল উঠাই লৈ আহিছোঁ কেছটো হ'ল এক ছেকেণ্ড এইটো ধৰা একো নাই লিখাই একো নাই তো সেই এক্সৰ নাম মনত আছে আগৰ আখৰটো কিবা ক'ব পাৰবা আগৰ আখৰ আৰ হয় নেকি আৰ ঠিকে আছে আঙুলি দি লিখি দিয়ে একবাৰ তাৰ নামটো নহয় নহয় তাৰ গোটেই নাম এইটো চা কেমেৰাত দেখালোঁ একো নাই খালী তো শুনা এটা যে এটা নাম লিখিছা হয়নে তোমাৰ জাৰুটো মানে কি বুজিছা এটা একো আঙুলি দেখাচোন একবাৰ তাতে কেমেৰাত কোনো লিংক নাই নে চৰি ইন নাই ইয়াতে নামটো অট'মেটিক আহি যাব কেনেকৈ এইটো দেখোঁ কেনেকৈ ক'লে আপুনি যাদুটো চকু মোজো একবাৰ এইটো ধৰি কিনে 3 মিনিট সেই খংখিনি ইয়াতে দিব লাগিব কিমান খং আছে হৈছে না এই ইয়াতে যিখিনি এনাৰ্জি সোমাই গ'ল সেইটো দি হ'ব যাদু এইবাৰ বুজি পাইছা তো মই এনেকৈ ধৰিম বুজি পাইছা এনেকৈ ধৰিলে ইটোক পাঞ্চ মাৰি ফাটাই দিব লাগিব কাগজটো ইয়াতে ৰাগ কমি যাব কাগজ যাদুৰ নাম দেখাই দিম না মই ইয়াতে ঠিক আছে চাওঁ ফাটাই দিম ফাটাই দিম আৰু কি কৰোঁ হয় নেকি অঁ অলপমান পিছত হোৱা তো ইফালে নাম লিখিছিলা হয় না মই উল্টাকৈ ধৰিম ইয়াতে পাঞ্চ মৰাৰ পিছত যিমান তাৰ ৰাগ আছিল গোটেই ইয়াতে দিব লাগিব ঠিক আছে বুজি পাইছা কিন্তু ফাটাৰ পিছতে মই তোক উল্টাই দেখাম তাতে নাম আহিব তো তাৰ আগতে আৰু একবাৰ এনাৰ্জি অলপমান ফিল কৰিব লাগিব বুজি পাইছা পুৰা জোচ তামাম জোচ দেখোন মাৰি একদম ফাটাই ফাটাই দিম হয় নেকি মই মোৰ মুখত নামালে হ'ল নামাৰো নামাৰো দাদা তো ৰেডি চকুমুজ চকুমুজি মই পাঁচলৈকে গণিম চকুমুজি থাকবি পাঁচ গণা হ'লে চকু মেলি ইয়াতে ঠিক আছে আৰু যাদু চকুৰ আগত দে ঠিক আছে অ'কে তে চকুৰ মুজ মই পাছলৈকে গণিম চকু মুজি থাকিব যেতিয়া ছয় হ'ব নোকোৱাকৈ চকু মেলি ডাইৰেক্ট মানে চাম আৰু মাৰিম অঁ ঠিক আছে ৰেডি ৰেডি 1 2 অঁ 3
চকু খুলছা নাকি? নাই খোলা নাই, খোলা নাই। চকু সচাই খোলা নাই তো? না না। ফোর ফাইভ Run.